সব বন্ধুসকলে পুনৰবাৰ বৰপাই নমস্কাৰ জনাইছোঁ। আজিলৈ আহিছোঁ নতুন এটা ভিডিঅ'। আমি মাৰ্কশ্বীট বনোৱাৰ সময়ত যেতিয়া আমি অল বৰ্ডাৰ দিব লাগে তেতিয়া আমি কেনেকুৱাই দিব লাগে। বন্ধুসকল, আপোনালোকে ৰুলঙত ক্লিক কৰি পেলাই সকলোবিলাক আপোনালোকে ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত প্লাছ চিহ্নৰ নিচিনা দেখি পাইছে আৰু গোটালিকে বনোৱা থৈছে, তাত ক্লিক কৰি পেলাই অল বৰ্ডাৰত ক্লিক কৰি দিব। অল বৰ্ডাৰত ক্লিক কৰাৰ পিছত আপোনালোকৰ মাৰ্কশ্বীটত যেতিয়া কালাৰ দিব বিচাৰে তেনেহ'লে আপোনালোকে কালাৰত গৈ পেলাই আপোনালোকে যি পচন্দ হয় সেইটোৱে কালাৰ আপোনালোকে মাৰ্কশ্বীটত দিব পাৰে। আমাৰ মাৰ্কশ্বীটৰ কালাৰ হোৱাৰ পাছত আমাৰ মাৰ্কশ্বীটটো যেতিয়া বনাওঁ তেতিয়া আমি হয়তো 100তকৈ বেছি নম্বৰ দি পাব পাৰোঁ। মাৰ্কশ্বীটটো ছিলেক্ট কৰাৰ পাছত ওপৰত চাব পাৰে লিখা আছে, তাত ক্লিক কৰি ল'ব। ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত ডাইনামিকটো কৰি ল'ব। অল ডিভাইচত ক্লিক কৰি পেলাই ডাইনামিকটো কৰাৰ পাছত আপোনালোকে ইয়াত লিখিব মিনিমাম 1 আৰু মেক্সিমামটো লিখি ল'ব 100। লিখাৰ পাছত আপোনালোকে ছেকেণ্ড যাব। ছেকেণ্ডত গৈ পেলাই ইয়াত লিখিব মেছেজ। মেছেজ লিখাৰ পাছত আপোনালোকে তলত আহিব, তলত লিখিব প্লিজ ৰং এণ্টাৰ মেছেজ। কাৰণ আমি মাৰ্কশ্বীটত 100তকৈ বেছি এটা ছাবজেক্টত নাপাওঁ, সেইকাৰণে আমি এইটো কৰি ল'লে আমাৰ 100তকৈ বেছি হ'লে মাৰ্কশ্বীটটোৱে লোড নল'ব, কাৰণে আমি এনেকুৱা কৰাটো আমাৰ বাবে এনেকুৱা কৰিলে আমাৰ কাৰণে সহজ হয়। তো আমি যাম ইয়াত লিখি ল'লোঁ মেছেজ ৰং এণ্টাৰ, প্লিজ মেছেজ ৰং এণ্টাৰ। লিখাৰ পাছত আপোনালোকে যাব থাৰ্ডটোত যোৱাৰ পাছত আপোনালোকে ইয়াত লিখিব ৰিপ্লাই কৰিব, তাত মেছেজ বুলি লিখিব। লিখাৰ পাছত আপোনালোকে তলত আহিব, আমি ইয়াত মেছেজটো লিখি ল'লোঁ। ইয়াত লিখিম প্লিজ ৰং এণ্টাৰ মেছেজ 1 to 100। তো আমি ইয়াত লিখি লৈছোঁ 1 to 100। এক হাতত মোবাইলটো ধৰি আছোঁ, সেইকাৰণে আমাক লিখিবলৈ অলপ অসুবিধা হৈছে। লিখাৰ পাছত আমি তাক অ'কে কৰি দিম। অ'কে কৰাৰ পাছত চাব পাৰে বন্ধুসকল, আমি যি মাৰ্কশ্বীটৰ কোঠালীটোত ছিলেক্ট কৰি পেলাই 100তকৈ যদি বেছি নম্বৰ দিব বিচাৰোঁ তেনেহ'লে আমাৰ মাৰ্কশ্বীটটো লোড লোৱা নাই। তেনেকুৱা বন্ধুসকল, আপোনালোকে এনেকুৱা মাৰ্কশ্বীট যেতিয়া বনায় এনেকুৱা কৰিব পাৰে। এনেকুৱা কৰিলে আপোনাৰ 100তকৈ বেছি নম্বৰ মাৰ্কশ্বীটটোৱে লোড নল'ব। আৰু আপোনালোকে যদি কিবা নম্বৰ নিদি পেলাই আপোনালোকে নামম লিখি লয় ভুলতো, তেতিয়াহ'লেও আপোনাৰ মাৰ্কশ্বীটটোৱে লোড নল'ব। বন্ধুসকল, ভিডিঅ'টো কেনে